ছাত্র ছাত্রী সকল, সপ্তমমান শ্রেণী গণিতৰ অনুশীলনী 1.2 কোৱেশ্যন নম্বৰ 3 কৰিব ওলাইছো। প্ৰশ্নটো হৈছে যিকোনো দুটা অখণ্ড সংখ্যাৰ পূৰণফল -33, তাৰে এটা 11 হলে আনটো কিমান? আমি লিখি লৈছো, ধৰা হল আনটো অখণ্ড সংখ্যা x, যিটো আমাক নিৰ্ণয় কৰিব দিছিল সেইটো x, আৰু দিয়া আছে প্ৰথমটো 11। তোমালোকে এ লাইনটো প্ৰথমত লিখিলেও হ'ব আৰু এ লাইনটো পিছত লিখিলেও হ'ব। মই এনেকৈ লিখিলোঁ বাৰু। যি হওক, এতিয়া প্ৰশ্নমতে কি আছিল যে দুটা সংখ্যা এইটো আৰু এইটো, এই দুটাৰ পূৰণফল কিমান কৈছে? -33। গতিকে আমি লিখিম 11, প্ৰথম যিটো আমাক সংখ্যা দি আছিল 11, আৰু আনটো সংখ্যা আমি ধৰিছিলোঁ এক্স। ইহঁত দুটাৰ পূৰণফল কৈছে -33। এতিয়া আমি এক্সৰ মান নিৰ্ণয় কৰিব লাগে। দুয়ো পক্ষকে যদি আমি 11ৰে হৰণ কৰোঁ, আমি কি পাম? দুইফালে ইয়াতো তলত 11 দিছোঁ, ইয়াতো তলত 11 দিছোঁ। এতিয়া কি হ'ব? এইটো 11 কাটি যাব, ইয়াত থাকিব অকল এক্স, মাইনাছ চিন থাকিব। 33ক 11 দি হৰণ কৰিলে অকল 3 হয়। তেতিয়াহ'লে নিৰ্ণয় এক্সৰ মান আমি উলিয়াব দিছিল, নিৰ্ণয় আনটো সংখ্যা কি হ'ব? -3। এইটো হ'ল আমাৰ উত্তৰ। 2 নম্বৰটো আছে, যিকোনো দুটা অখণ্ড সংখ্যাৰ পূৰণফল 51, তাৰে এটা -1 হ'লে আনটো কিমান? একেদৰেই কৰিব লাগিব। আমি লিখি লৈছোঁ, ধৰা হ'ল আনটো অখণ্ড সংখ্যা এক্স আৰু দিয়া আছিল এটা অখণ্ড সংখ্যা -1। এতিয়া প্ৰশ্নমতে কি কৈছিল যে এইটো আমি ধৰাটো আৰু এইটো, এই দুটাৰ পূৰণফল কিমান হ'ব? 51। গতিকে আমি এক্স ইনটু -1 কৰিলোঁ আৰু ইয়াহঁতৰ পূৰণফল কিমান ওলাইছে? 51। গতিকে আমি দুয়োফালে যদি মাইনাছেৰে পূৰণ কৰোঁ, এইটো হ'ব এক্স আৰু -1 ইনটু, এইখিনিতে -1ৰে পূৰণ কৰোঁ দুয়োটাকে, এইফালে 51, ইয়াকো কি কৰিম? -1ৰে পূৰণ কৰিম। তেতিয়া কি হ'ব? এইটো এক্স মাইনাছে মাইনাছে প্লাছ 1 আৰু 1 পূৰণ কৰিলে 1। তেতিয়া আমাৰ ইয়াত অকল থাকিব 1, আৰু এইটো 51 আৰু 1 পূৰণ কৰিলে 51, আৰু মাইনাছ চিনটো আগফালে আহি যাব। তাৰমানে এক্সৰ মান আমি পাম কিমান? -51। এতিয়া নিৰ্ণয় আনটো সংখ্যা কি হ'ব? -51। এতিয়া 3ৰ একেবাৰে 3 নম্বৰটো কৰোঁ, শেষৰটো। যিকোনো অখণ্ড সংখ্যা এৰ বাবে -1 ইনটু এৰ মান কিমান হ'ব? আমি এনেদৰে লিখিছোঁ, -1 ইনটু এ, এইটো আমাক প্ৰশ্ন দি আছে, আৰু এটো কি? যিকোনো অখণ্ড সংখ্যা। এতিয়া আমি কি জানো? -1 ইনটু ইয়াতেই থাকিব, 1ৰে যিকোনো সংখ্যাক পূৰণ কৰিলে সেই সংখ্যাটোৱে হয়। তাৰমানে 1ৰে যদি 1 পূৰণ কৰোঁ, এ হ'ব, আৰু আগফালে যিহেতু মাইনাছ আছিল এইটো মাইনাছ হ'ব, গতিকে আনচাৰটো কি হ'ব? -A।